নমস্কাৰ বন্ধুসকল আপোনালোকক আমাৰ এডুষ্টেশ্যন ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি আমি পুনৰ ADRE গ্ৰেড 3 গ্ৰেড 4 ৰ লগতে আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে সোশ্যাল সায়েন্সৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ আনসাৰসমূহ ডিসকাশন কৰিম যেহেতু গ্ৰেড 3 আৰু গ্ৰেড 4 ত নতুন সিলেবাছত সোশ্যাল সায়েন্সটো এড কৰা হৈছে আৰু সোশ্যাল সায়েন্সৰ পৰা টোটাল 30 মাৰ্কছৰ কোৱেশ্চন আহিব গতিকে সোশ্যাল সায়েন্সটো বহুত বেছি ইম্পৰ্টেন্ট হ'ব আমাৰ কাৰণে আৰু যেহেতু গ্ৰেড 3 গ্ৰেড 4 ৰ আগৰ যেটো এক্সাম আছিল হেতু সেবা বোৰ্ডে কন্ডাক্ট কৰিছিলে আৰু এইবাৰৰ এক্সামটো সেবা বোৰ্ডে কন্ডাক্ট কৰিব গতিকে আমি সেবা বোৰ্ডৰ আন্ডাৰৰ সোশ্যাল সায়েন্সৰ ক্লাস 6 টু ক্লাস 10 ৰ যিমানখিনি সোশ্যাল সায়েন্সৰ ইম্পৰ্টেন্ট চেপ্টাৰছ আছিল লগতে তাৰ যিমানখিনি ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ আছিল হেখিনি আমি আজি ডিসকাশন কৰিম গতিকে আহক আজি আমি ইয়াৰ মহাজনপদৰ সমূহৰ ওপৰত যিমানখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে সেই কোৱেশ্চনসমূহ ডিসকাশন কৰো কোৱেশ্চন নম্বৰ 1 এক নম্বৰ প্ৰশ্নটো সুধিছে which kingdom was the most powerful in South India during the Sangam period সংগম যুগত দক্ষিণ ভাৰতৰ কোনখন ৰাজ্য আটাইতকৈ শক্তিশালী আছিল অপচন এ চোলা Option B, Pandya বা Pandav. Option C, Chera. And option D, Pallava. The correct answer to option B, Pandya বা Pandav. Pandav সকল দক্ষিণ ভাৰতৰ আটাইতকৈ শক্তিশালী আছিল সংগম যুগৰ দক্ষিণ ভাৰতৰ আটাইতকৈ শক্তিশালী ৰাজ্য আছিল Pandya বা Pandav. So correct answer is option B. Next question to leza question number 2. The Sangam literature is a significant source of information about সংগম সাহিত্যৰ তথ্যৰ এক উল্লেখযোগ্য উৎস হ'ল Option A, Northern India, Uttar Bharat. Option B, Pandya বা Pandav সকল. Option C, Western India বা পশ্চিম ভাৰত. And option D, Eastern India বা পূব ভাৰত. Correct answer to option B, Pandya বা Pandav. মানে সংগম সাহিত্যৰ এক উল্লেখযোগ্য উৎস হৈছে পাণ্ডৱ সকল বা সাউথ ইণ্ডিয়ান পাণ্ডৱ সকল সাউথ ইণ্ডিয়ান হয় গতিকে পাণ্ড্য সকল হৈছে সংগম সাহিত্যৰ তথ্যৰ এক উল্লেখযোগ্য উৎস সংগম সাহিত্য সাউথ বা দক্ষিণ ভাৰতৰ যি সাহিত্য চৰ্চা হৈছিল সেই সাহিত্য চৰ্চাটোক আমি সংগম লিটাৰেচাৰ বুলি কওঁ সংগম সাহিত্য বুলি জনা যায় গতিকে আৰু উল্লেখযোগ্য উৎসটো হ'ব পাণ্ড্য বা পাণ্ডৱ নেক্সট কোৱেশ্চন টু লৈ যাওঁ কোৱেশ্চন নম্বৰ 3 The capital of the Pandya kingdom was পাণ্ড্য ৰাজ্যৰ ৰাজধানী আছিল অপচন এ মাদুৰাই অপচন বি কাঞ্চি অপচন সি উৰায়ুৰ এণ্ড অপচন ডি তাঞ্জোৰ তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব মাদুৰাই মাদুৰাই was the capital of Pandya kingdom তো পাণ্ড্য ৰাজ্যৰ ৰাজধানীখনৰ নাম আছিল মাদুৰাই ইয়াৰ গোটেইকেইটা চাব উৰায়ুৰ আছিল চুল সকলৰ গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন এ মাদুৰাই সো মাদুৰাই ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন লৈ যাওঁ কোৱেশ্চন নম্বৰ 4 Which kingdom is associated with the city of Kanchi? Kanchi চহৰৰ লগত কোনখন ৰাজ্য জড়িত অপচন এ চোলা অপচন বি চেৰা অপচন সি পাণ্ড্য এণ্ড অপচন ডি পল্লৱা সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন ডি পল্লৱা পল্লৱা কাঞ্চি চহৰৰ পল্লৱা চহৰখন মানে পল্লৱ ৰাজ্যৰ লগত জড়িত কাঞ্চি যিখন চহৰ আছে এখন পল্লৱ ৰাজ্যৰ লগত জড়িত তো কাৰেক্ট আনসাৰটো হ'ব অপচন ডি পল্লৱা নেক্সট কোৱেশ্চন টু লৈ যাওঁ কোৱেশ্চন নম্বৰ 5 The Sangam age refers to the period of সংগম যুগে এই সময়ছোৱা বুজায় অপচন এ ৰিলিজিয়াছ ৰিফৰ্মেশ্যন ধৰ্ম সংস্কাৰ অপচন বি লিটাৰেৰী এণ্ড কালচাৰেল ডেভেলপমেণ্ট সাহিত্য আৰু সংস্কৃতিৰ বিকাশ অপচন চি পলিটিকেল আনৰেষ্ট ৰাজনৈতিক অশান্তি এণ্ড অপচন ডি এগ্ৰিকালচাৰ এক্সপানশ্যন কৃষি সম্প্ৰসাৰণ তো কাৰেক্ট আনসাৰটো অপচন বি লিটাৰেৰী এণ্ড কালচাৰেল ডেভেলপমেণ্ট সাহিত্য আৰু সংস্কৃতিৰ বিকাশ সংগম যুগ বুলি কোৱাৰ লগে লগে মই কৈছোঁ যে সাউথ ইণ্ডিয়ান লগত ৰিলেটেড হয় সাউথ ইণ্ডিয়ান সেইটো সময়ত যিখিনি সাহিত্য আৰু সংস্কৃতিৰ বিকাশ হৈছিলে সেইটো সেই যুগটোক কোৱা হয় সংগম যুগ গতিকে সংগম যুগে লিটাৰেৰী এণ্ড কালচাৰ ডেভেলপমেণ্ট সাহিত্য আৰু সংস্কৃতিৰ বিকাশক বুজায় সো কাৰেক্ট আনসাৰ ইজ অপচন বি এইখিনিতে এটা এনাউন্সমেণ্ট আছিলে আপোনালোকে যদি ADRE 2.0 লগতে আদাৰ ষ্টেট এক্সাম কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰস্তুতি চলাই আছে তেতিয়াহ'লে আপোনালোকে আমাৰ ইয়াত যিমানখিনি আমি ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাশ্যন কৰি আছোঁ ছ'চিয়েল ছায়েন্সৰ লগতে আমাৰ আদাৰ্ছ যিমানবিলাক ছাবজেক্ট আছে যিবিলাক মানে আপডেটেড মানে যিটো সিলেবাছ আছে তাৰ ওপৰত বেছড কৰি বনোৱা আছে আপোনালোকক যদি ইয়াৰ ৰেকৰ্ডেড ভিডিঅ'ছ লাগে ই বুকছ এণ্ড নোটছ লাগে কুৱেশ্যন বেংক লাগে উইকলি মক টেষ্ট লাগে তেতিয়াহ'লে আপোনালোকে Edustation এপটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব লাগিব প্লে ষ্ট'ৰত গৈ Edustation এপটো ডাউনলোড কৰিলে তাতেই পাব যদি তাত আপোনালোকৰ কিবা অসুবিধা হৈছে তেতিয়াহ'লে আপোনালোকে ইয়াত দিয়া যিটো কণ্টেক্ট নাম্বাৰ দিয়া আছে তাত কণ্টেক্ট কৰিলেই হ'ব তাতে আপোনালোকে এইখিনি পাই যাব গতিকে দেৰি নকৰিব যিহেতু এক্সাম পালেহিয়ে গতিকে সোনকালে আপোনালোকে Edustation এপটো ডাউনলোড কৰি লওক আৰু লগতে আপোনালোকে যদি অকল অনলাইন টেষ্ট চিৰিজে বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে আমাৰ 18 আগষ্ট টু 21 ছেপ্টেম্বৰলৈকে আমাৰ নতুন সিলেবাছৰ ওপৰত বেছড কৰি যিখিনি টেষ্ট চিৰিজ অনলাইন টেষ্ট চিৰিজ আছে সেইখিনি আপোনালোকে ল'ব পাৰে আপোনালোকৰ এই ভিডিঅ'টিৰ আমাৰ মানে ইনস্ক্ৰিপশ্যনত এটা হেৰি দিয়া থাকিব লিংক দিয়া থাকিব তাত গৈ আপোনালোকে এপ্লিকেশ্যনটো লগইন কৰিলে হ'ব সেই এপ্লিকেশ্যনটোত গৈ পেলাই লগইন কৰিব নহ'লে মানে তাত যদি কিবা অসুবিধা হৈছে স্ক্ৰীনত দিয়া নাম্বাৰত কণ্টেক্ট কৰিলেও হ'ব আৰু আমাৰ অনলাইন টেষ্ট চিৰিজৰ এটা শিডিউল দিয়া আছে মনডে আমাৰ জিকে থাকিব সানডে আমাৰ জিকে থাকিব মনডে আমাৰ ৰিডিং এণ্ড কম্প্ৰিহেনশ্যন থাকিব টিউজডে মেথছ থাকিব ৱেডনেছডে আকৌ জিকে থাৰ্ছডে আকৌ ইংলিছ এণ্ড গ্ৰামাৰ ফ্ৰাইডে ৰিজনিং আৰু ছেটাৰডে ভকেবুলাৰী থাকিব গতিকে আপোনালোকে পলম নকৰিব সোনকালে কণ্টেক্ট কৰক নতুবা আমাৰ ইয়াৰ যিটো ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ পিনে আপোনালোকে এপ্লিকেশ্যনটো লগইন কৰিলেই হ'ব তেতিয়াও আপোনালোকে পাব এতিয়া আমি নেক্সট কুৱেশ্যনটো লৈ যাওঁ
Question number 6. The Chera kingdom was located in present day. Chera রাজ্য বর্তমান সময়ত অবস্থিত আছিল. Option A Tamil Nadu, Option B Andhra Pradesh, Option C Kerala and Option D Karnataka. তো ইয়াৰ correct answer to হ'ব option C Kerala. Chera ৰাজ্য বৰ্তমান অবস্থিত হৈছে কেৰালা. এতিয়া বৰ্তমান যিখন কেৰালা সেইখনক আমি তেতিয়া চেৰা ৰাজ্য বুলি কোৱা হয়. গতিকে correct answer to হ'ব option C Kerala. Next question to লৈ যাওঁ. Question number 7. Which Sangam poet praised the achievement of the Chera king Senguttam? কোনজন সংগম কবিয়ে চেৰা ৰজা সেঙ্গুত্তমৰ সাফল্যৰ প্ৰশংসা কৰিছিল? Option A ইংগলু আদিগল, Option B থিৰুভল্লুৰ and Option C Kepler and Option D Parner. So your correct answer to option A ইলাংগু আদিগাল. ইলাংগু আদিগালে মানে সেঙ্গুত্তমৰ যিটো সাফল্য আছিল সেই সাফল্যটো প্ৰশংসা কৰিছিল. তো correct answer to option A. Next question to লৈ যাওঁ. Question number 8. Who was the author of the Tamil epic Silapaddikaram? Tamil Mahakabya Silapaddikaramor lekhok কোন আছিল? Option A Ilangu Adigal, Option B Kamban, Option C Thiruvallur and Option D Awayar. So your correct answer to option A Ilangu Adigal. Ilangu Adigal was the writer of the book Silapaddikaram. Next question to let's question number 9. The Pallava are known for their contributions to Pallava kole তেওঁলোকৰ অৱদানৰ বাবে জনাজাত আছিল. Option A literature, Option B architecture বা স্থাপত্য, Option C agriculture বা কৃষি আৰু Option D ধাতু বিজ্ঞান বা meteorology. তো correct answer to option B স্থাপত্য architecture. পল্লৱক তেওঁলোকৰ স্থাপত্য বিদ্যাৰ কাৰণে জনাজাত আছিল. তেওঁলোকৰ বহুত অৱদান আছিল. So your correct answer to option B architecture. Next question to let's question number 10. The Sangam literature includes Sangam সাহিত্যৰ ভিতৰত আছে Option A epics and Purans মহাকাব্য আৰু পুৰাণ, Option B poem and prose কবিতা আৰু গদ্য, Option C Vedas and Upanishad বেদ আৰু উপনিষদসমূহ and Option D manuscripts and inscription পাণ্ডুলিপি আৰু শিলালিপি. পাণ্ডুলিপি আৰু শিলালিপিত একেবাৰে প্ৰাচীন যুগৰ হয় দেই. বেদ তাৰ পিছত বেদ আহিছে. গতিকে কাৰেক্ট আনসাৰটো হ'ব Option B poems and prose কবিতা আৰু গদ্য সংগম সাহিত্যৰ ভিতৰত আছিলে. তেওঁলোকৰ সংগম সাহিত্যৰ ভিতৰত কি লিখা আছিলে? শিলাপদ্দিকৰম, তাৰপিছতে আছিলে আকাম পুৰাম, তামিলাকাম, তলোকাপিয়াম, এইখিনি তেওঁলোকৰ প্ৰধান মানে ৰচনা আছিলে. গতিকে কাৰেক্ট আনসাৰটো হ'ব poem and prose মানে কবিতা আৰু গদ্য. সো কাৰেক্ট আনসাৰ ইজ অপশ্যন B. নেক্সট কুৱেশ্যন টু লৈ যাওঁ. কুৱেশ্যন নম্বৰ 11. Who was the founder of the Chola dynasty? চোলা বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? Option A Karikala Chola, Option B Rajendra Chola, Option C Vijayalaya Chola and Option D Aditya Chola. So our correct answer to option C Vijayalaya Chola. Vijayalaya Chola was the founder of the Chola dynasty. Chola বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? Vijayalaya Chola. তো correct answer to option C. Next question to লৈ যাওঁ. Question number 12. Which kingdom was famous for its naval power and overseas trade? নৌ শক্তি আৰু বহিৰ্বাণিজ্যৰ বাবে কোনখন ৰাজ্য বিখ্যাত আছিল? Option A Chola, Option B Pandya বা পাণ্ডৱ, Option C Chera and Option D Pallava. So the correct answer to option A Chola. Chola kingdom was the famous for its naval power and overseas trade. নৌসেনা শক্তি আৰু বহিৰাজ্য বাণিজ্যৰ বাবে চোলা যিখন ৰাজ্য আছিল হেতু সময়ত সাউথ ইণ্ডিয়াত হেখন খুব বেছি শক্তিশালী আছিল. তো কাৰেক্ট আনসাৰটো হ'ব অপশ্যন A Chola, the Chola kingdom. Next question to let's question number 13. The Sangam literature includes Sangam সাহিত্যৰ ভিতৰত আছে Option A মহাকাব্য আৰু পুৰাণ, epics and Purans, Option B poem and prose কবিতা আৰু গদ্য, Option C Vedas and Upanishad বেদ আৰু উপনিষদ and Option D manuscript and inscription. তো সংগম সাহিত্যৰ ভিতৰত কোনটো আছে? Option B poem and prose মানে কবিতা আৰু গদ্য. সংগম সাহিত্যৰ ভিতৰত দুটা বস্তু আছে, এটা হৈছে কবিতা আৰু ইটো হৈছে গদ্য. বেদ আৰু উপনিষদটো বেদিক যুগৰ হয়, বেদিক যুগৰ সময়তে বেদ লিখা হৈছিল, তাৰ পৰৱৰ্তী সময়ত উপনিষদসমূহ লিখা হৈছিল. পাণ্ডুলিপি শিলালিপিসমূহ আছিলে আমাৰ একদম আছে প্ৰাচীন কালত যেতিয়া শিলাত লিখা হৈছিল, মানে শিলা আৰু গছৰ বাকলি লিখা হৈছিল. লগতে ইপিক্স এণ্ড পুৰাণছবিলাক হৈছে আমাৰ সেইদুখন হৈছে ইপিক আমাৰ মহাকাব্য হয়. গতিকে পুৰাণটো লিখা হৈছিলে বেদছবিলাক লিখাৰ প্ৰায় সমসাময়িক সময়তে আৰু অকণমান পিছত. গতিকে কাৰেক্ট আনসাৰটো হ'ব poem and prose কবিতা আৰু গদ্য. সো কাৰেক্ট আনসাৰ ইজ অপশ্যন বি. নেক্সট কুৱেশ্যন টু লৈ যাওঁ. Question number 14. Who was the famous queen of the Pandya dynasty known for her bravery? Pandya বংশৰ বিখ্যাত ৰাণী কোন আছিল যি গৰাকী বীৰত্বৰ বাবে পৰিচিত আছিল? Option A Rani Mangamal, Option B Rani Durgavati, Option C Rani Rudramala Devi and Option D Rani Velu Naciar. So the correct answer to option D Rani Velu Naciar. Rani Velu Naciar
was the famous queen of the Pandya dynasty and known for her bravery. মানে তেওঁ বীৰত্বৰ বাবে পৰিচিত আছিল পাণ্ড্য বংশৰ ৰাণী আছিল যিগৰাকী ৰাণী বীৰত্বৰ বাবে পৰিচিত আছিল আৰু তেওঁ আছিল ৰাণী ভেলু নাচিয়াৰ তো কাৰেক্ট আনসাৰ হ'ব অপচন ডি Question number 15 next question to লৈ যাওঁ the Chola administration was divided into চোল প্ৰশাসনক এনেদৰে বিভক্ত কৰা হৈছিল মানে চোলা সাম্ৰাজ্য যিখন চোলা প্ৰশাসন আছিল সেই প্ৰশাসনক কেনেদৰে বিভক্ত কৰা হৈছিল অপচন এ দিছে provinces and district প্ৰদেশ আৰু জিলা অপচন বি মণ্ডল and ভেলানাডু অপচন সি streets and territories ৰাজ্য আৰু ভূখণ্ড and অপচন ডি villages and cities গাঁও আৰু নগৰ তো কাৰেক্ট আনসাৰ হ'ব অপচন বি মণ্ডল and ভেলানাডু মণ্ডল আৰু ভেলানাডু মানে চোল যিখন প্ৰশাসনিক ব্যৱস্থা আছিল চোল সাম্ৰাজ্যখন আছিল মণ্ডলম বুলি কোৱা আছিল মণ্ডল আৰু তাৰ তলত আছে ভেলানাডু মণ্ডলম তাৰপিছত নাডু তাৰপিছত ভেলানাডু মানে মণ্ডলম আৰু নাডু মাজত এনেকৈ কৰি পেলাই সৰু সৰু ভাগত ভাগ কৰি থোৱা আছিলে তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যন চিষ্টেমটো তেনেকৈ ভাগ কৰি থৈ দিয়া আছিলে গতিকে কাৰেক্ট আনসাৰটো অপচন বি মণ্ডলছ এণ্ড ভেলানাডুছ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 16 দ্য টাৰ্ম মুভেণ্ডৰ ইন সংগম লিটাৰেচাৰ ইজ ৰিফাৰ্ছ টু সংগম সাহিত্যত মুভেণ্ডৰ শব্দটোৱে কি বুজাইছে অপচন এ 3 শিপছ তিনিজনীয়া মুখিয়াল অপচন বি 3 গডছ তিনি দেৱতা অপচন 3 পয়েটছ তিনিজন কবি এণ্ড অপচন ডি 3 চিটিজ তিনিখন চহৰ মুভেণ্ডৰ শব্দটোৱে কি বুজাইছে অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ 3 শিপছ মানে তিনিজন মুখিয়াল মুভেণ্ডৰ শব্দটোৱে সংগম লিটাৰেচাৰ যিটো মুভেণ্ডৰ বুলি শব্দ আছে সংগম সাহিত্যৰ মুভেণ্ডৰ শব্দটোৱে তিনিজন মুখিয়ালক বুজায় তো 3 শিপছ তো কাৰেক্ট আনসাৰ হ'ব অপচন এ Next question to লৈ যাওঁ question number 17 17 নম্বৰ questionটো সুধিছে the Sangam age poets composed their works in সংগম যুগৰ কবিসকলে তেওঁলোকৰ ৰচনাসমূহ ৰচনা কৰিছিল অপচন এ সংস্কৃত অপচন বি তেলেগু অপচন সি কানাড়া এণ্ড অপচন ডি তামিল তো কাৰেক্ট আনসাৰটো হ'ব অপচন ডি তামিল সংগম যুগৰ কবিসকলে তেওঁলোকৰ যিমানবিলাক ৰচনা আছিল সেই ৰচনাসমূহ কোন ভাষাত ৰচনা কৰিছিলে তামিল লেংগুৱেজত কৰিছিলে তো কাৰেক্ট আনসাৰটো হ'ব অপচন ডি তামিল the Sangam age poets composed their works in Tamil language তো কাৰেক্ট আনসাৰ is option D Next question to listen. Question number 18. Which dynasty is associated with the contribution of the Shore Temple of Mahabalipuram? Mahabalipuram যেটো Shore মন্দিৰ নিৰ্মাণ কৰিছে এটো কোন বংশৰ লগত সম্পৰ্ক আছে? অপচন এ দিছে চোলা বা চুলসকল অপচন বি পাণ্ড্য বা পাণ্ডৱসকল অপচন সি চেৰা অপচন ডি পল্লৱসকল তাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন ডি পল্লৱ মহাবলীপুৰমৰ Shore মন্দিৰ নিৰ্মাণৰ লগত পল্লৱসকলৰ সম্পৰ্ক আছে যেটো কোৱা হৈছে যে দক্ষিণ ভাৰতৰ স্থাপত্য বিদ্যাৰ ক্ষেত্ৰত আটাইতকৈ প্ৰধান ৰাজবংশটো আছিল পল্লৱসকল গতিকে মহাবলীপুৰমৰ যেটো সুৰ মন্দিৰ আছিল সেই মন্দিৰটো পল্লৱসকলৰ দিনতে নিৰ্মাণ কৰা হৈছিল তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন ডি পল্লৱ নেক্সট কোৱেশ্চন টলে যাওঁ কোৱেশ্চন নম্বৰ 19 দ্য চোলা কিং হু বিল্ট দ্য বৃহদেশ্বৰ টেম্পল এটা তাঞ্জোৰ was তাঞ্জোৰৰ যেটো বৃহদেশ্বৰ মন্দিৰ আছে কোনজন মানে চোল ৰজা আছিল অপচন এ দিছে ৰাজেন্দ্ৰ চোলা প্ৰথম ৰাজেন্দ্ৰ চোলা 1 অপচন 2 ৰাজেন্দ্ৰ চোলা Raja Chola প্ৰথম আৰু অপচন বি দিছে ৰাজেন্দ্ৰ চোলা 1 বা ৰাজেন্দ্ৰ চোলা প্ৰথম অপচন সি দিছে আদিত্য চোলা এণ্ড অপচন ডি আছে কুলোথুঙ্গা চোলা তো ইয়াত কাৰেক্ট আনসাৰটো হ'ব অপচন এ ৰাজা চোলা was the he built the বৃহদেশ্বৰ টেম্পল at তাঞ্জোৰ যেটো বৃহদেশ্বৰ নিৰ্মাণ আছিল এটো কোনে নিৰ্মাণ কৰিছিল চোল ৰাজা চোলা তো কাৰেক্ট আনসাৰটো হ'ব অপচন এ ৰাজা চোলা নেক্সট কোৱেশ্চন টু লৈ যাওঁ আমাৰ লাষ্ট কোৱেশ্চনটো হৈছে which Sangam poet praised the achievement of the Chera king of Sengutvan. Sengutvan কোনজন সংগম কবিয়ে চেৰা ৰজা চেঙ্গুটবনৰ সাফল্যৰ প্ৰশংসা কৰিছিল অপচন এ আছে ইংগুলা আদিগাল অপচন বি তিৰুবল্লুৱাৰ অপচন সি কাপিলাৰ এণ্ড অপচন ডি পাৰ্নাৰ তো কাৰেক্ট আনসাৰটো হ'ব অপচন এ ইলাংগু আদিগালে মানে চেৰা ৰজা চেঙ্গুটবনৰ সাফল্যৰ প্ৰশংসা কৰিছিল তেওঁ সংগম ইলাংগু আদিগাল আছিল সংগম যুগৰ এজন কবি বিখ্যাত কবি আসলে ইলাংগুল আদিগাল তো কারেক্ট আনসারটো হ'ব অপশন এ আনসারটো হৈছে অপশন এ ইলাংগু আদিগাল আৰু আজি আমি 20 ইম্পৰ্টেন্ট কোৱেশ্চনছ ডিসকাশন কৰিলো সংগম এজৰ ওপৰত আৰু আমাৰ যিখিনি মহাজনাপদাস আছিল সাউথ ইণ্ডিয়াৰ যিখিনি মহাজনাপদাস আছিল তাৰ ওপৰত যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ আছিল ইম্পৰ্টেন্ট কোৱেশ্চনছ খিনি আমি ডিসকাশন কৰিলো আৰু ইয়াৰ নেক্সট ভিডিওটো আমি ইয়াৰ পিছৰ যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে তাৰ ওপৰত আমি ডিসকাস কৰিম গতিকে আপোনালোকে ভিডিওটো চাই থাকিব লগতে আমাৰ ভিডিওটো লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰি দিব চেনেলটো এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিওবিলাক পাই থাকিবৰ কাৰণে আৰু লগতে আপোনালোকে আপোনালোকৰ বন্ধুবিলাকলৈ শ্বেয়াৰ কৰি দিব